এঘাৰ হাজাৰ কোটি টকাৰ এটা অসমত এই যে কিবা বিশাল ফুকন এই যে কি বৰ্ম ন দীপাংকৰ বৰ্মন দীপাংকৰ বৰ্মনৰ কেছটোত সাত হাজাৰ কোটি টকা বিশাল ফুকনৰ কেছটোত দুহেজাৰ কোটি টকা সাতে দুই ন আৰু বাকী গোটেই অগৰং ব্ৰগৰং গোটেইবিলাক ধৰিলে টুটেল হৈ গ'লগৈ এঘাৰ হাজাৰ কোটি টকাৰ কেলেংকাৰী এঘাৰ হাজাৰ কোটি টকাৰ কেলেংকাৰটোত যেতিয়া মন্ত্ৰীৰ নাম লাহে লাহে সোমাবলৈ ধৰিলে হিমন্ত বিশ্ব শৰ্মাৰ আশে পাশেও দুজন এজন মানুহৰ ফটো চটো ওলাবলৈ ধৰিলে মন্ত্ৰী বিলাকৰ পত্নী বিলাকৰ ফটোবিলাক ওলাবলৈ ধৰিলে আকস্মিকভাৱে ন দহ আৰু এঘাৰ তাৰিখৰ দিনা সোণাপুৰত উচ্ছেদ কৰি দিয়া হল আৰু এইটোতো সকলোৱে জানে অসমত কিবা এটা যদি চৰকাৰ বিৰোধী কিবা এটা যদি মানুহৰ প্ৰতিবাদ আহে লগে লগে এটা ঢোল আছে সেইটো হ'ল মিয়া ঢোল মিয়াটোৰ ওপৰত ডগৰা কোবাই দি দিলে হৈ গল আৰু লগে লগে ইছু ডাইভাৰ এইটোৱে হল সোণাপুৰৰ উচ্ছেদৰ মূল কাহিনী আমি সকলোৱে জানো যে সোণাপুৰৰ উচ্ছেদটো সোণাপুৰৰ ট্ৰাইবেল মানুহক মাটি ঘূৰাই দিবৰ কাৰণে কৰা নাই কৰা নাই মই কৈ দিম বাৰু সোণাপুৰত সেইটোও কৈ দিম মোৰ হাতত একদম সম্পূৰ্ণ বিষয়বিলাকত জড়িত নিজে আমি ইমান দিন আন্দোলন কৰি আহিছো আপোনালোকে যদি সঁচাকৈ হিমন্ত বিশ্ব শৰ্মাই সোণাপুৰৰ ট্ৰাইবেল মানুহক ইমান ভাল পায় তেতিয়াহ'লে ডিমৰীয়াত সেই ট্ৰাইবেল মানুহৰ সমষ্টিটো কেলেনো এছ চি সমষ্টি ঘোষণা কৰি দিলে মই এটা বেছিক প্ৰশ্ন কৰিছো দেই মই আশা কৰো আপোনালোকে বস্তুটো কেটছ কৰিব পাৰিব যদি হিমন্ত বিশ্ব শৰ্মাই আমাৰ সোণাপুৰৰ আমাৰ ডিমৰীয়াৰ আমাৰ খেত্ৰীৰ ট্ৰাইবেল মানুহবিলাকক তাৰ বড়ো তাৰ তিৱা আৰু তাৰ কাৰ্বি মানুহবিলাকক যদি সঁচাকেই ভাল পায় তেতিয়াহ'লে ডিমৰীয়াটো ট্ৰাইবেল সমষ্টি নকৰি সেইটো কেনে এছ চি সমষ্টি কৰি দিলে কাৰ তাত হিন্দু বেংগলী মানুহ আৰু হিন্দু বাংলাদেশীও তাত আছে আপোনালোকে সকলোৱে দেখিছে তাত অকল এটা জাতিৰ মানুহক মিয়া মানুহৰ ওপৰত উচ্ছেদ কৰা হৈছে নন প্ৰটেক্টেড ক্লাছ কিন্তু অকল মিয়া মানুহেই নাই তাত দুহেজাৰ ছাব্বিছ চনৰ নিৰ্বাচনীৰ প্ৰস্তুতিৰ অংশ ৰূপে মিয়া নামৰ এই কাৰ্ডখন আকৌ খেলিবলৈ আৰম্ভ কৰা হৈছে এই সময়ত বিজেপি চৰকাৰৰ একমাত্ৰ বস্তুটো হ'ল মুছলিম বিদ্বেষ বিয়পাই দিয়া উজনি অসমত যেতিয়াই বিজেপি বিৰোধী ঢৌ আহি গ'ল যোৰহাট লোকসভা নিৰ্বাচনত হাৰাৰ পাছত এতিয়া উজনি অসমৰ মানুহে বিজেপিক খেদিবৰ কাৰণে প্ৰস্তুতি চলাই আছে উজনি অসমৰ গাঁৱে গাঁৱে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আন্দোলন চলি আছে উজনি অসমৰ মানুহে বিজেপিক এতিয়া ঘৃণা কৰে লগে লগে ইছ্যুত ডাইভাৰ্ট কৰিবৰ কাৰণে মিয়াছুটোক উত্থাপন কৰি দিয়া হয় এঘাৰ হাজাৰ কোটি টকাৰ অসমত বিশাল ন দীপাংকৰ বৰ্মন দীপাংকৰ বৰ্মনৰ কেছটোত সাত হাজাৰ কোটি টকা বিশাল ফুকনৰ কেচটোত দুহাজাৰ কোটি টকা সাতে দুই ন আৰু বাকী গোটেই অগৰং ব্ৰগৰং গোটেই বিলাক ধৰিলে টুটেল হৈ গলগৈ এঘাৰ হাজাৰ কোটি টকাৰ কেলেংকাৰী এই এঘাৰ হাজাৰ কোটি টকাৰ কেলেংকাৰীটোত যেতিয়া মন্ত্ৰীৰ নাম লাহে লাহে সোমাবলৈ ধৰিলে হিমন্ত বিশ্ব শৰ্মাৰ আশে পাশেও দুজন এজন মানুহৰ ফটো চটো ওলাবলৈ ধৰিলে মন্ত্ৰী বিলাকৰ পত্নী বিলাকৰ ফটোবিলাক ওলাবলৈ ধৰিলে আকস্মিকভাৱে ন দহ আৰু এঘাৰ তাৰিখৰ দিনা সোণাপুৰত উচ্ছেদ কৰি দিয়া হল আৰু এইটোতো সকলোৱে জানে অসমত কিবা এটা যদি চৰকাৰ বিৰোধী কিবা এটা যদি মানুহৰ প্ৰতিবাদ আহে লগে লগে এটা ঢোল আছে সেইটো হ'ল মিয়া ঢোল মিয়াটোৰ ওপৰত ডগৰা কোবাই দি দিলে হৈ গ'ল আৰু লগে লগে ইছু ডাইভাৰ এইটোৱে হল সোণাপুৰৰ উচ্ছেদৰ মূল কাহিনী আমি সকলোৱে জানো যে সোণাপুৰৰ উচ্ছেদটো সোণাপুৰৰ ট্ৰাইবেল মানুহক মাটি ঘূৰাই দিবৰ কাৰণে কৰা নাই কৰা নাই মই কৈ দিম বাৰু এটা কিমান মাটি আছে সোণাপুৰত সেইটোও কৈ দিম মোৰ হাতত একদম সম্পূৰ্ণ তথ্য আছে গোটেই বিষয়বিলাকত লৈ আমি জড়িত নিজে আমি ইমান দিন আন্দোলন কৰি আহিছো আপোনালোকে যদি সঁচাকেই হিমন্ত বিশ্ব শৰ্মাই সোণাপুৰৰ ট্ৰাইবেল মানুহক ইমান ভাল পায়